দৰে লো প্ৰোফাইল মেইনটেইন কৰা সলি পালে একদম পাৰিব। যদি হাই ফাই এজনে তোৰ ভাগ্যত মিলে তেতে নানু বস কথা হে। আৰু মই সালে মোৰ লেভেল এজনী চাম ন। সালে আমাৰ লগত মিলিব পৰা এজনী চাবা দেই। মই যেবোৰ একোৱে নাজানো, একেবাৰে একো আইডিয়া নাই মোৰ। একো আইডিয়া নোহোৱাকৈ ফাইনেন্স কৰা আগ্ৰহ কেনেকৈ আহিল তোমাৰ? একমাত্ৰ আপোনাৰ কাৰণে। এৰা ই ঘৰত নাই নেকিও? এই ফৰ্মখনত সহি কৰিব লগা আছে। নাই নহয়, কোনোবা ছোৱালী এজনীক প্ৰাইভেট ক্লাছ এটা কৰাবলৈ গৈছে। প্ৰাইভেট ক্লাছ? আপোনাৰ যে ছবিবোৰ বহুত দামত দামত বিক্ৰী হৈছিল তেতিয়া আপোনাৰ লগত কথা পাতিছিলোঁ। কিবা এটা ভাল লাগি গ'ল আপোনাক আৰু আপোনাৰ ছবিবোৰ। যাবা তুমি? ঠিক আছে। আপুনি নোসোমাই নেকি? মই আজি নোসোমাম, মই এতিয়া গৈ থাকোঁ। থেংক ইউ, আপোনাৰ লগত আজি সময়খিনি কটাই বিৰাট ভাল লাগিলে। ৱেলকাম। আহোঁ। ঠিক আছে। ৰচোন, তই ইমান দেৰিলৈকে ক্লাছ ল'লেনে? ক্লাছ কিয়? তই কোনোবা ছোৱালী এজনীক প্ৰাইভেট ক্লাছ কৰিবলৈ যোৱা নাছিলি জানো? কোনে ক'লে? বৌয়ে। মানে আজিৰ পৰা ক্লাছ ষ্টাৰ্ট কৰা নাই নহয়। তেন্তে ইমান দেৰি ক'ত গৈছিলি? সিনো জানো সৰু ল'ৰা, গৈছিলে আৰু ক'ৰবালৈ। অঁ, ছোৱালীজনী আৰ্টৰ কাৰণে লাগতিয়াল বস্তুকেইটা কিনি দি থৈ আহিলোঁ। আৰু কিমানো দেৰি হৈছে? অঁ তো কিমানো দেৰি হ'ল। তুমিও যে আৰু অলপ বেছিয়ে কৰা। তই যে বস্তু কিনি দিব লগা হ'ল, বাপেকে কিনি দিব নোৱাৰে? তাই ইয়াত কোনো নাই নহয়, মানে তাই ভাড়াঘৰ এটা লৈ থাকে। ছোৱালীজনী কোন? অকলে ৰুম লৈ আছে মানে? মানে মোৰ ক্লাছ কৰিবলৈকে তাই ৰুমটো লৈছে। অঁ, তাৰমানে ডাঙৰ ছোৱালী? মই আকৌ সৰু ছোৱালী বুলিয়েহে ভাবিছিলোঁ। ইয়াত ৰুম লৈ আৰ্ট শিকিব? অকল আৰ্টে শিকিব নে আন কামো কৰিব? মই সেইবোৰ ইমান সুধি থকা নাই, খালি মোক ক্লাছ কৰিবলৈ কৈছে। মই পইচা লৈছোঁ, ক্লাছ কৰিছোঁ, বছ কথা সিমানেই। তুমি মানে কথাবিলাক অকণমান বেছি বেঘেনিয়ে থাকা। আৰে মোৰ ছোৱালী কি কথা জানিব নালাগিব? অকলে ৰুম লৈ থকা ছোৱালী এজনী ৰুমলৈ গৈ প্ৰাইভেট ক্লাছ কৰিব, এইটো কেনেকুৱা কথা? তোমাৰ সন্দেহবিলাক আৰম্ভ হ'লেইনে? ক্লাছ আৰম্ভ হোৱাই নাই, তোমাৰ সন্দেহ আৰম্ভ হ'লেই। হে, তুমি কথাবিলাক নুবুজাহে। প্ৰথমে বুজা উচিত তুমি। প্ৰসেনে তাৰ কাম ভালদৰে কৰিব জানে, আৰু তুমি এই মিছামিছি সন্দেহবিলাক কৰি তাৰ কামত কিন্তু বাধা নিদিবা। তাৰ পাছত যদি তাৰ কিবা এটা হয়? আমাৰ প্ৰসেন জনা বুজা ল'ৰা, বিপদ হোৱা কাম একো নকৰে। তুমি কিন্তু তাৰ আগত এই উস্তাদিবিলাক মাৰি নাথাকিবা দেই, একো নকবা কিন্তু। হেৰা শুনাচোন, বজাৰ অলপমান কৰিব লগা আছিল। প্ৰখেনক কালি বজাৰ কৰিবলৈ দিয়া নাছিল জানো? দিছিলো, সি বুলে পাহৰিলে। পাহৰিলে? কি ঘৰৰ কাম পাহৰা হ'ল? হেৰা, তাৰ কি হৈছে? তুমি অকলে থকা ছোৱালী, এনেকৈ মোক ক্লাছৰ শেষত চাহ বনাই নকলেও হয়। বাহিৰত খালে দেখোন সদায় আপুনিয়ে খুৱায়, মোৰোতো মন যায় কেতিয়াবা আপোনাক চাহ একাপ বনাই খুৱাবলৈ। চাহকাপ খোৱাৰ চলৰে আপুনি এটলিষ্ট মোৰ লগত দুই এষাৰ কথাও পাতিব পাৰে। হেৰি, বজাৰ অলপমান কৰিব লগা আছিলে। প্ৰখেনক কালি বজাৰ কৰিবলৈ দিয়া নাছিল জানো? দিছিলো, সি বুলে পাহৰিলে। পাহৰিলে? সি ঘৰৰ কাম পাহৰা হ'ল? হেৰা, তাৰ কি হৈছে? তুমি কোৱা কামটো সি কেতিয়াও নকৰাকৈ নাথাকে। এই কিবা কাৰণে পাহৰিলে আৰু, সেইটোনো কি বৰ ডাঙৰ কথা হ'ল? ডাঙৰ কথা হৈছে, যিটো ল'ৰাই তুমি কিবা এটা কৰিবলৈ ক'লে আন সকলো কামবিলাক তল কৰি কেৱল তোমাৰ কামটো কৰে, সেইটো ল'ৰাই তুমি কৰিবলৈ দিয়া বজাৰ পাহৰিলে, এইটো নিঃসন্দেহে ডাঙৰ কথা হৈছে। সি পাহৰিলে মইনো কি কৰিব পাৰোঁ বাৰু? তুমি যোৱা যদি যোৱা, নহ'লে কিন্তু মই এতিয়া তাকেই ফোন কৰোঁ। ঘৰত দুটাকে মতা মানুহ থাকিও যদি বজাৰকেইটা কৰি দিব নোৱাৰা। হ'ব হ'ব, মই আনি দিম। যোৱা, তুমি লিষ্টখন আৰু বেগটো ৰেডি কৰা, মই ওলাই যাম। অকলে থকা ছোৱালী, এনেকৈ মোক ক্লাছৰ শেষত চাহ বনাই নকলেও হয়। বাহিৰত খালে দেখোন সদায় আপুনিয়ে খুৱায়, মোৰোতো মন যায় কেতিয়াবা আপোনাক চাহ একাপ বনাই খুৱাবলৈ। চাহকাপ খোৱাৰ চলৰে আপুনি এটলিষ্ট মোৰ লগত দুই এষাৰ কথাও পাতিব পাৰে। অৱশ্যে আজি মই অলপ সোনকালে যাব লাগিব। কিয়? আপুনি কি মোৰ লগত থাকি বেয়া পায় নেকি? মোৰ কিন্তু আপোনাৰ লগত থাকি খুব ভাল লাগে। আপুনি যোৱাৰ পিছতহে কিবা মনটো খালী খালী লাগি থাকে। দাদা, ক'ত যাওঁ? মোক যে সন্ধিয়া ঘৰত সোমাবলৈ কওঁ, এতিয়া নিজে ক'লৈ যাওঁ? মই নগ'লে বজাৰ সপাক কোনে কৰিব? বজাৰ? কি বজাৰ আছে? আৰু আজি ইমান বজাৰ কৰিব লগা হ'ল যে? কালিয়ে তোক কৈছিলোঁ, তইতো পাহৰিয়ে গ'লি। বয়ৰা কৰিবলৈ দিয়া কামত তই পাহৰিব লৈছ, বৰ আচৰিত দেই। মই পাহৰা নাই অ', আচলতে কালি সময় নহ'ল, আৰু মই যেতিয়া ঘূৰি আহিছোঁ তেতিয়া দোকানবোৰ বন্ধই হ'ল। আজিকালি ইমান ক'ত ঘূৰিব লৈছ তইহে জান। তই যদি কালি বজাৰখিনি কৰিলেহেঁতেন মই ওলাই নাহিলোঁ। মই আজি আনিছোঁতো। আনিছ? তাৰমানে তই চব বস্তু আনিছ? অঁ, লিষ্টত থকা সকলো বস্তু আনিছোঁ। বৰ কথা মই পাহৰিম নে? তাকেতো, বয়ৰৰ কথা তই নাপাহৰ, মই জানোতো। বৌ যে কি মানুহ আৰু দেই, মোকো ক'ব তোকো ক'ব। এতিয়া তোক মই লগ পালোঁ বুলিহে। লগ নোপোৱা হ'লেতো ডাবুল বজাৰ হ'লহেঁতেন। এইবোৰ মানে অকণো ধৈৰ্য নাই, বুজিছ? হ'ব দে, তই এতিয়া বচোন। হ'লনে? অঁ। পাট চাট বাদ দেও, মই কিবা ইয়াত আৰ্ট শিকিবলৈ আহিছোঁ নেকি? শুন, মোক আৰ্ট নালাগে, লাগে আৰ্ট মাষ্টৰ। ভাল ভাল এখন এখন ছবি হেনো লাখ লাখ টকাত বিক্ৰী হয় বোলে। গতিকে তেনেকুৱা এজন মানুহৰতো বেংক বেলেঞ্চ ধীৰে থাকিব। নাই কোৱাও, এতিয়ালৈকে ডাইৰেক্টলি কোৱাই হোৱা নাই। হাজাৰ হওক টিচাৰটো আৰ্ট গুৰু আজিলৈকে আপুনিৰ পৰা তুমিটোকে হোৱাগে নাই। বহুত দিনৰ পৰা পিছা কৰি আছিলোঁ, ইমান সহজেতো মই এৰি দিয়াত নাই। এতিয়া ৰাখিছোঁ দে, হা হা, বাই, টেক কেয়াৰ, অ'কে। প্ৰসেন ছাৰ, আপোনাক কোনদিনা হাত কৰিম চাই থাকক। কথা পাত, মই আহি আছো। ইছ, হৈছে আৰু এওঁ মোৰ লগত বহি কথা পাতিব। অ কিয় কিয় দাদা, তই বৰ লগত কথা নাপাত কিয়? পাত পাত, তহঁতে বহি লৈ কথা পাত, মই হাতকে বজাৰকেইটা কৰি আনো। প্ৰসেনক ফোন কৰোঁ নে মেছেজ দিওঁ? নাই, ফোন কৰোঁ, পগলা কৰি দিব লাগিব তাক। অব, তুমি কি মানুহ বাৰু কোৱাচোন? তুমি মোকো বজাৰ কৰিবলৈ দিছা, আকৌ দাদাকো বজাৰ কৰিবলৈ দিছা, কিয়? তোমাক দিয়া মতে মই বস্তুবোৰ নাপালোঁ যে, সেয়েহে ভাবিলোঁ তুমি ব্যস্ত হৈ আছা, সেইকাৰণেহে দাদাক ক'লোঁ। অ' হয়নে? সি ব্যস্ত থাকিব পাৰে, মই নোৱাৰোঁ। দেখিছোন হয় তোমাৰ ব্যস্ততা, অফিচৰ পৰা আহি হয় টিভি চোৱা, নহ'লে তুমি টোপনি মাৰা, সেয়াহে তোমাৰ কাম। হিনো কি কৰে, তাৰ কিহৰ ইমান ব্যস্ততা? সি দিনৰ দিনটো কিমান ঘূৰি ফুৰে, মোৰ বেয়া লাগে তাক কিবা ক'বলৈ। তোমাৰ কথামতে গৈ যদি মই ফটাফট বজাৰখিনি কৰি আনিলোহেঁতেন, তেনেহ'লে আজি ডবল বজাৰ কৰা হ'লহেঁতেন। সিওতো বজাৰখিনি কৰি আনিছে। বজাৰ আনিলা নেকি? ক'ত থৈছা? দিয়া আকৌ। তুমি অলপ সময় দিয়াচোন, মই এতিয়া গৈ লৈ আনিছোঁ। কি? তাৰ মানে তই বস্তুখিনি অনাই নাই? আনি দিম বুলি ক'লো ন, কিমাননো সময় লাগে? নহয়, তই যে অনা বুলি ক'লি। নহ'লে যে তই নিজে গুচি গ'লিহেঁতেন, সেইকাৰণে। হ'ব দে, মই এতিয়াই আনি আছোঁ। তই নালাগে, ময়ে যাওঁ, তই ক্লাছ কৰি আহিছোঁ, এতিয়া অলপ ৰেষ্ট ল। নালাগে অ' দাদা, তই ৰ, তই আৰু বয়ে বয়ে অলপ সুখ দুখৰ কথা পাত, মই আহি আছোঁ। ইছ, হৈছে আৰু এওঁ মোৰ লগত বহি কথা পাতিব। অ' কিয় কিয় দাদা, তই বৰ লগত কথা নাপাত কিয়? পাত পাত, তহঁতে বহি লৈ কথা পাত, মই হাতকে বজাৰকেইটা কৰি আনো। অ' তহঁতে কথা পাতি থাক, কিন্তু মই আহি কথা পাতি থকা দেখিব লাগিব। হেৰা, ই ফাঁকি মাৰা আৰম্ভ কৰিছে বুজিছা। বাহিৰত মোক ক'লে বজাৰ কৰি অনাব। এহ, কিনো তুমি অকল তাৰ দুখকে দেখি থাকা, যোৱা টিভি চাই পেলাই বহি থাকা। তুমি নোযোৱা? ক'লৈ? মোৰ লগত বহি কথা পাতিবলৈ। প্ৰসেনে দেখোন কৈয়ে থৈ গ'ল মোৰ লগত বহি কথা পাতিবলৈ। এনেই দেখোন তাৰ কথা খুব মানা। হৈছে আৰু, তোমাৰ লগত বহি মই কথা চবাই থাকিলে ভাত কোনে বনাব? প্ৰসেনক ফোন কৰোঁ নে মেছেজ দিওঁ? নাই, ফোন কৰোঁ, পগলা কৰি দিব লাগিব তাক। আচ্ছা, ফোন ধৰা নাই, ময়ো চাম কিমান দিন সি মোক গুৰুত্ব নিদিয়াকৈ থাকে। এদিন এনেকুৱা এটা দিন আহিব তই মোৰ এটা ফোনৰ কাৰণে তৰ্পি থাকিবি। প্ৰহেন দ্বাৰা